Namaskar, Moramor, Satrasati Hokol. Moi Nobonita Dekai, Tumaluk Ateke, E. Kokshale, Shuagotom Zonaisu. Aziami Hostosene, Onkuran Patoputi, Ekharo number pat, Honsoi Namor, Kobitator Bihe, Alusunakorim. E Honsoi Namor Kobitatu, Rosanakorise, Kobi, Nilamoni Fukandangoria. Honsoi Maneki, Tumaluk Ate, Buzibo Parisanisoi, Honsoi Jose, Hasiroka. Amize, Bostubur, Bamarxuman, Lagotel, Hamogri, Agot, Pisolo, Bagole, Bebohar, Koribulo, Hasiraku, Hei, who say, Honsoi. Otike, a Honsoi, Oibak, Amar, Atare, Tokausi, Tumalukeo, Honsoi, Koribolege, Honsoi, Oibake, Amak, Kikore, Hombri Tokore, Honsoi, Oibake, Amak, Hombri Tokoritule. Momahi, Papuali, Karone, Ki Honsoi Kore, Mora Honsoi Kore, Teoluke Kikore, Pulorbra, Mo Hongro Kori, Mosa Connot, Mora Honsoi Koritoi, Teolukor, Papuali Babe. Kinto Uibureo Honsoi Kore, Ki Honsoi Kore, Mati, Mati Honsoi Kore, Kinto Yar, Rock Pump, Nikiahoi. Teoluke Kikore, Uibilake, Mati Honsoi Koritoi, Kinto Matipura, Rockbur, Nikiahoi. Mobuleako Kikore, Momahi, Pulorbra mo hongro kori, papuali karone, mojul, hongro kori rake, mosakonot. Kotike, yate koise a honsoi koratu dangor kota nohoi. Honsoi ami koribo parukin to honsoi koratu dangor kota nohoi. Jodi he honsito hamogribur, canadore bebohar hoi, he to he guru tok puno kota. Ze eze honsito hamogribur, amize honsoi kori kisuman hamogri rakisu, obisote kamot ahibo buli. He honsoi kora hamogribur. What bebohar huise, keneko bebohar huise, he to he, gurutopurno, kotabuli ya, hobie, huise. De haru dohor babe, honsoi koratu he, loikowa abusok. Ezami honsoi korisu, he anor hitor babe wowsit, de hor babe wowsit ba, dohor babe wowsit. Jodi de ba do ba anor hitor babe e honsoi kamot nahe, tenehole he honsoi koratu, mulohin hui buribo. A patrin matamot, pinnozon or honsor loiko, arotar porinoti homporke, kisukota, janibo pariba. A patri joriote, a cobitatur joriote, cobia buzabu bizarises, a pinnozone kora honsor loiko, puneki udeshoreki loikore honsoi korise, arotar porinoti ki huise, he homporke, a cobitatur mazere, ami, janibo pari. Then a hole moramor satosati hokol, ahasun ami cobitatur, mazoloizao. Honsoi. Ui honsoi, mati korkora, mor honsoi, bisonikon. Ui honsoi, mati rock hore, mor honsoiot, motu borhon. Kiko se yate, ze ui honsoi, mati korkora, korkora mane huise, pani notoka, ba hukan. E ui, ea, ui ha folubuli amiko, ue, mati, utaipinea, honsoi kurise. Utike ue, honsoi kora, mati, ki huise, korkora, ba. Oti hukan, zi mati, rock nai. Ui honsoe, mati rock hore, ue kora honsoe polot kiose, mati rock tu, horinise, ze mati, rock naikia hoiguse. Kintu, mor honsoeot, modu borhon. E mo mahi, fulorbra, mo hongro korikori, e mo sakonat ze mo hongro korise, mo honsoe korise, tarbra mi kipao, mo pao, tarbra, mo borhon hoi, borhon mane hoise, borhon huakajo, borhon odore, mo pore, ze borhon hoi, mo dore, Borokun ordered a mo porizai, mo sakorpora. Karon, yate ki korise, mo mahibure yate, mo, honsoi koritoise. Kintu, uyeze mati honsoi korise, e mati kintu rock, naikia he huise. E honsoir folot, eku, lavala, huanai, boronso, mati, rock he, naikia, huise ba, mati rock, horon huise. Barhe kirponor, honsoyot nite, andhar matun, sur sangot, gyanor honsoye puhor bilai. Monor nedeha kundhiburat. Yate ki koise? Kripon. Kripon buli ki buzaise? Sikota ba korais manu. Kripon manu bure, hon takileo head hon koros koribo, nuare. Teoluk zotesto, sikota hoi. Kotike, teolukor ki hoi, honsoyot, hon bari goitake, teoluke occult, hon honsoy korirake. Teoluke koros koribo, nuare. He koise barhe kriponor, honsoyot nite, andhar matun sur sangot. Sur sang maneki. ইয়াতে কৈছে সোয়া সুর হুমাব নোয়ারা করিবর নিমিত্তে দাঁত বেরেরে আবৃত করা সাং তেনে সাংত গাঁৱৰ মানুহে ঠন ৰাখে
এই কি করে সুরে যাতে সুর করে সহজে নিব নোৱাৰে তাৰ কাৰণে কি করে দাঁত বেৰেৰে আবৃত কৰি ৰখা এখন চাং আৰু সেই চাঙত আগৰ দিনত গাঁৱৰ মানুহবোৰে কি কি ৰাখিছিল ধন সম্পত্তিবোৰ ৰাখি থৈছিল যাতে সুৰে নিব নোৱাৰে গতিকে এই কৃপণেও সেই সুৰ চাঙত ধনবোৰ সাঁচি সাঁচি থৈ দিছিল সেয়া আন্ধাৰ আন্ধাৰ হৈ গৈছিল কাৰণ কৃপণে সেইবোৰ খৰচ কৰিবই নোৱাৰিছিল সেইবোৰ মাত্ৰ সাঁচিয়ে থৈছিল সেই সুৰ চাঙত জ্ঞানৰ সঞ্চয়ে পোহৰ বিলাই মনৰ নেদেখা কুণ্ঠীবোৰত কুণ্ঠী মানে কি কুণ্ঠী মানে হৈছে নাৱৰ ভিতৰৰ সূতালি খোটালি নাৱৰ ভিতৰত যে খোটালি থাকে সেই খোটালিক বুজাইছে কুণ্ঠী গতিকে খোটালি শব্দটোৰ অৰ্থ খোটালিয়ে আচলতে বুজাব বিচাৰিছে এই কুণ্ঠী শব্দটোৰ জৰিয়তে যে কি কৈছে জ্ঞানৰ সঞ্চয়ে আমি যদি আমাৰ মনত জ্ঞান সঞ্চয় কৰি ৰাখোঁ বিভিন্ন বিষয়ৰ জ্ঞান আমি যদি শিকি বুজি জ্ঞান সঞ্চয় কৰোঁ আৰু সেই জ্ঞান যদি আমি বিলাই দিওঁ তেনেহলে আমাৰ মনৰ ভিতৰত যি খোটালিবোৰ আছে আন্ধাৰ খোটালিবোৰ আছে সেই খোটালিবোৰত কি হ'ব পোহৰ বিলোৱা হ'ব জ্ঞানৰ পোহৰেৰে সেইবোৰ জ্যোতিষ্মান হৈ উঠিব গতিকে জ্ঞানৰ সঞ্চয় যদি আমি মনৰ ভিতৰতে কৰোঁ আমি যদি জ্ঞান আহৰণ কৰোঁ আৰু সেই জ্ঞান সঞ্চয় কৰোঁ তেনেহলে আমাৰ মনৰ ভিতৰৰ আন্ধাৰ খোটালিবোৰ কি হ'ব পোহৰ হৈ উঠিব পোহৰ হৈ জিলিকি উঠিব পুণ্যটোৱা গংগাজল সাঁচি থলে হয় শান্তি অনি পবিত্ৰ জল সোণৰ পাত্ৰটো মহৰ ঘুলিৰ জল সাঁচি থলে নহয় নিৰ্মল সাঁচি থোৱাকে সঞ্চয় নকয় যদি তাৰে হিত সাধন নহয় ইয়াতে কি কৈছে পুণ্যটোৱা গংগাজল সাঁচি থলে হয় শান্তি অনি পবিত্ৰ জল এতিয়া পুণ্যটোৱা শব্দটোৱেনো কি বুজাইছে গতিকে আমি চাওঁচোন পুণ্যটোৱা শব্দৰ অৰ্থটো কি পুণ্যটোৱা শব্দটো হৈছে পবিত্ৰ পানী থকা নদী যি নদীৰ পানীক পবিত্ৰ বুলি গণ্য কৰা হয় সেই নদীকে পুণ্যটোৱা নদী বুলি কোৱা হয় আৰু সেই পুণ্যটোৱা নদীৰ পানীয়ে হৈছে পুণ্যটোৱা পানী গতিকে এই পুণ্যটোৱা নদী বুলিলে আমি কোনকেইখন নদীক বুজো সাতখন নদীক পুণ্যটোৱা নদী বোলে তোমালোকে মনত ৰাখিবা যে সাতখন নদীক পুণ্যটোৱা নদী বোলে সেই সাতখন নদী হৈছে গংগা যমুনা গোদাৱৰী সৰস্বতী নৰ্মদা সিন্ধু আৰু কাবেৰী এই সাতখন নদীৰ পানীক কি বুলি কোৱা হয় পবিত্ৰ পানী বুলি কোৱা হয় আৰু সেইকাৰণে এই সপ্ত নদীক কি বুলি কয় পুণ্যটোৱা নদী বুলি কয় আৰু এই পুণ্যটোৱা নদীৰ পানীবিলাক আমি পবিত্ৰ বুলি মানো গতিকে ইয়াতে কি কৈছে পুণ্যটোৱা গংগাজল সাঁচি থলে হয় শান্তি অনি পবিত্ৰ জল গতিকে গংগাজল গংগাৰ পানীখিনিক আমি সদায় পবিত্ৰ বুলি মানি আহিছো গতিকে এই গংগাজলৰ পৰা কি হয় শান্তি অনি পবিত্ৰ জল হয় শান্তি অনি মানে হৈছে শান্তি কৰা পানী শান্তি কৰা পানী যে কেতিয়াবা যদি কিবা ঠাই আমি শুদ্ধিকৰণ কৰিব লাগে তেনেহ'লে আমাৰ প্ৰবাদ আছে যে আমি গংগাজল যদি ছটিয়াই দিওঁ তেনেহ'লে এই ঠাইখিনি পবিত্ৰ হৈ যায় সেয়েহে আমি গংগাজল কি কৰোঁ সঞ্চয় কৰি ৰাখোঁ সাঁচি ৰাখোঁ পুণ্যটোৱা নদীৰ পানী সেয়া সেয়া পবিত্ৰ নদীৰ পানী গংগাজল সেয়া আমাক বিভিন্ন কামত উপকাৰত আহে সেয়ে আমি সেই জল সাঁচি ৰাখোঁ বা সঞ্চয় কৰোঁ আৰু সেই পানীৰে আমি কি কৰোঁ শান্তি অনি কৰোঁ যে আমি পানীখিনি আমি ঠাইখিনি বা শান্তি পানী কৰোঁ সেইখিনিৰে আমি শান্তি কৰোঁ গোটেই ঠাইখিনি আমি শান্তি কৰোঁ কিন্তু আৰু পিছতে কি কৈছে কবিয়ে সোণৰ পাত্ৰটো মহৰ কুলিৰ জল সাঁচি থলে নহয় নিৰ্মল নিৰ্মল এই ঘুলি মানে কি বুজাইছে ঘুলি হৈছে মহ গাহৰি আদি জন্তুৱে বোকা লেটি লোৱা খাল মহ বা গাহৰি আদিয়ে কি কিছুমান সৰু এনেকুৱা খাল কৰি তাতে বোকাই মাটিয়ে লেতেৰি পেতেৰি হৈ থাকে একেবাৰে লেটি লৈ বোকা মাটিয়ে একাকাৰ কৰি থাকে সেই যে পানীখিনি সেই পানীখিনি অত্যন্ত লেতেৰা ইয়াতে কবিয়ে কৈছে সেই পানী সেই মহৰ ঘুলিৰ পানী আনি যদি আমি সোণৰ পাত্ৰটো থওঁ তেতিয়াও কিন্তু সেয়া পানী নিৰ্মল নহয় পৰিষ্কাৰ নহয় সেয়া পানী কেতিয়াও সোণৰ পাত্ৰত থলেও সেই মহৰ গুলিৰ পানী পৰিষ্কাৰ হ'ব নোৱাৰে কিন্তু পুণ্যটোৱা গংগাজল যদি আমি থওঁ সেয়া কিন্তু পবিত্ৰ পানী গতিকে পুণ্যটোৱা গংগাজল আমি সাঁচি থ'ব লাগে কিন্তু মহৰ গুলিৰ পানী আমি সোণৰ পাত্ৰটো আনি যদি সাঁচি থওঁ সেয়া জানো কিবা কামত আহিব সেয়া পৰিষ্কাৰ কাহানিও নহয় গতিকে সাঁচি থোৱাকে সঞ্চয় নকয় অকল যে সাঁচি থলেই যে সঞ্চয় হ'ব সেয়া নহয় সঞ্চয় তেতিয়াহে হ'ব যদি তাৰে হিত সাধন হয় হিত মানে হৈছে উপকাৰ বা মংগল বা কল্যাণ আনৰ বা দহৰ যদি হিত সাধন হয় তেতিয়াহে সেই সাঁচি থোৱা সঞ্চয় বুলি আমি ক'ব পাৰিম এনে যদি আমি কিবা সামগ্ৰী সাঁচি থৈছোঁ সেই সামগ্ৰী সাঁচি থোৱাৰ ফলত যদি আনৰ বা দহৰ একো কামত নাহে তেনেহ'লে সেয়া সঞ্চয় হ'ব নোৱাৰে যেনেদৰে কৃপণৰ ধন সঞ্চয় কৰিলেও সেয়া আনৰ কামত নালাগে ঠিক তেনেদৰে উয়ে
মাটি সঞ্চয় কৰিলে সেই মাটিৰ পৰা ৰস নাইকিয়া হোৱাৰ ফলত সেই মাটিখিনি কোনো কামত নাহে। গতিকে তেনে সাঁচি থোৱা সামগ্ৰীক আমি সঞ্চয় বুলি ক'ব নোৱাৰোঁ। কিন্তু আমি যদি জ্ঞানৰ যদি আমাৰ মনত সঞ্চয় কৰোঁ আৰু সেই জ্ঞানৰ পোহৰ যদি আমি বিলাই দিওঁ, তেনেহ'লে সেই কি হ'ব, আনৰ মনৰ আন্ধাৰ কোঠালিবোৰ পোহৰাই তুলিব। ঠিক একেদৰে মৌমাখিয়ে যে সঞ্চয় কৰে মৌচাকত মৌ ৰস, সেই মৌ ৰস বিভিন্নজনৰ কামত আহে, বিভিন্ন জীৱ জন্তুৰ কামত আহে, আমাৰ মানুহেও আমি সেই মৌ ৰস পান কৰোঁ, গতিকে সেই মৌ ৰসৰ পৰা আমাৰ উপকাৰ সাধন হয়। গতিকে সেই সঞ্চয় তেতিয়াহে সঞ্চয় হ'ব যদিহে তাৰে হিত সাধন হয়। আৰু যদি সাঁচি থোৱা বস্তুৰে কোনো হিত সাধন নহয়, দেশৰ বা দহৰ কামত নাহে, তেনেহ'লে সেই সঞ্চয় মূল্যহীন হৈ পৰিব। এতিয়া আমি এই কবিতাটো ৰচনা কৰা নীলমণি ফুকনদেৱৰ বিষয়ে কিছু কথা জানো আহা। নীলমণি ফুকনৰ জন্ম হৈছিল 1880 চনত আৰু তেওঁ মৃত্যুবৰণ কৰিছিল 1977 চনত। নীলমণি ফুকনৰ পিতৃৰ নাম আছিল লম্বোদৰ ফুকন। কবিগৰাকীয়ে ডিব্ৰুগড়ৰ পৰা এণ্ট্ৰেন্স পৰীক্ষাত উত্তীৰ্ণ হৈ পাছত ক্ৰমে কটন কলেজ আৰু কোচবিহাৰ কলেজত অধ্যয়ন কৰি স্নাতক ডিগ্ৰী লয়। নীলমণি ফুকনৰ দেউতাকৰ নাম আছিল লম্বোদৰ ফুকন আৰু তেওঁ ক'ৰ পৰা এণ্ট্ৰেন্স পৰীক্ষা পাছ কৰিছিল, তেওঁ ডিব্ৰুগড়ৰ পৰা এণ্ট্ৰেন্স পৰীক্ষা পাছ কৰিছিল আৰু তাৰপিছতে তেওঁ ক'ত পঢ়িছিল, কটন কলেজত পঢ়িছিল আৰু কোচবিহাৰ কলেজৰ পৰা অধ্যয়ন কৰি তেওঁ কি কৰিছিল, স্নাতক ডিগ্ৰী লৈছিল। তেখেতে ডিব্ৰুগড়ৰ জৰ্জ স্কুলত শিক্ষকতাৰে চাকৰি জীৱনৰ পাতনি মেলে। তেওঁ ডিব্ৰুগড়তে জৰ্জ স্কুলত কি কৰিছিল, প্ৰথমতে শিক্ষকৰূপে শিক্ষক পদত নিযুক্তি হৈছিল আৰু তাৰ পৰাই তেওঁৰ জীৱনৰ পাতনি মেলিছিল। নীলমণি ফুকনে আলোচনী, সাতদিনীয়া, বাতৰি, পাছত দৈনিক বাতৰি, 9 জুন, শিশু আলোচনী আদি সম্পাদনা কৰে। তেওঁ এই আলোচনী, সাতদিনীয়া, বাতৰি, দৈনিক বাতৰি, 9 জুন এই আলোচনীবিলাক কি কৰিছিল, সম্পাদনা কৰিছিল। ভাতি বয়সত সাহিত্য সৃষ্টি আৰম্ভ কৰা নীলমণি ফুকনে জ্যোতিকণা, মানসী, গুটিমালী, জিঞ্জিৰী, সন্ধানী, অমিত্ৰা, আহুতি, সতধৰা, মৰাডালৰ কুঁহিপাত আৰু মানস প্ৰতিমা কবিতা পুথিৰ উপৰি চিন্তামণি আৰু সাহিত্যকলা নামৰ উৎকৃষ্ট প্ৰবন্ধ পুথিও ৰচনা কৰে। গতিকে নীলমণি ফুকনে কেইবাখনো কবিতা পুথি ৰচনা কৰিছিল। তাৰে ভিতৰত উল্লেখযোগ্যসমূহ হ'ল জ্যোতিকণা, মানসী, গুটিমালী, জিঞ্জিৰী, সন্ধানী, অমিত্ৰা, আহুতি, সতধৰা, মৰাডালৰ কুঁহিপাত আৰু মানস প্ৰতিমা, এইকেইখন হ'ল কবিতা পুথি। ইয়াৰ উপৰিও তেওঁ এখন কি কৰিছিল, প্ৰবন্ধ পুথিও ৰচনা কৰিছিল। সেই প্ৰবন্ধ পুথিখনৰ নাম কি, চিন্তামণি আৰু সাহিত্যকলা, এই দুখন প্ৰবন্ধ পুথিও তেখেতে ৰচনা কৰিছিল। ককা নীলমণি ফুকন নামেৰে পৰিচিত বিশিষ্ট কবিগৰাকীক সৰ্বজন স্বীকৃত বাকপটুতাৰ বাবে বাগ্মীবৰ নামেৰেও জনা যায়। তেখেতক আমি কি বুলি জানো, ককা নীলমণি ফুকন বুলি জানো, তেওঁ সকলোৱে ককা নীলমণি ফুকন বুলি মাতো। কিন্তু তেওঁ খুব সুন্দৰকৈ কথা ক'ব জানিছিল, তেওঁৰ বাকপটুতা আছিল, সেইবাবে তেওঁ কি বুলি জনা যায়, তেওঁ বাগ্মী বৰ নামেৰেও জনা গৈছিল। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে মনত ৰাখিবা যে বাগ্মী বৰ বুলিলে আমি কাক বুজো, তেতিয়া তোমালোকে ক'ব লাগিব ককা নীলমণি ফুকনক, নহয় জানো? মৰমৰ ছাত্ৰ ছাত্ৰীসকল, কবিতাটো তোমালোকে ভালকৈ বুজি পাইছা বুলি মই আশা ৰাখিছোঁ। এতিয়া এই কবিতাটোৰ লগত সংগতি ৰাখি কেইটামান পাঠভিত্তিক প্ৰশ্ন আলোচনা কৰিম। উয়ে কি সঞ্চয় কৰে, কৰ্কৰা মাটি, বিচনী বা পানী? উয়ে কি সঞ্চয় কৰে, উয়ে কৰ্কৰা মাটি সঞ্চয় কৰে, কৰ্কৰা মাটি, যে মাটিটো সঞ্চয় কৰাৰ পিছত কৰ্কৰা হৈ যায়, সেয়ে উয়ে কৰ্কৰা মাটি সঞ্চয় কৰে। মৌমাখিৰ সঞ্চয়ৰ ফলত কি বৰ্ষণ হয়, মৌমাখিয়ে কি সঞ্চয় কৰে, মৌ সঞ্চয় কৰে। গতিকে ইয়াতে সুধিছে যে মৌমাখিৰ সঞ্চয়ৰ ফলত কি বৰ্ষণ হয়, আমি চাওঁ, পুষ্প বৰ্ষণ, মৌ বৰ্ষণ, শিলা বৰ্ষণ, ইয়াতে শুদ্ধ উত্তৰটো হ'ব মৌ বৰ্ষণ, যে মৌমাখিয়ে মৌ সংগ্ৰহ কৰে, মৌ সঞ্চয় কৰে, সেয়েহে মৌ বৰ্ষণ হয়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই পাঠটোৰ ইমানতেই সামৰণি মাৰিছোঁ। ধন্যবাদ।